নগাঁৱৰ মাছ আজিও অহা নাই উজনিলৈ। থলুৱা মাছেৰে ভৰি আছে বজাৰ। ইতিমধ্যে নগাঁৱৰ তথাকথিত মৎস্য ব্যৱসায় সন্থাই উজনিলৈ মাছ প্ৰেৰণ নকৰাৰ সিদ্ধান্ত বাতিল কৰিছে যদিও মিয়াৰ মাছ নাখাওঁ বুলি হুংকাৰ প্ৰদান কৰিছে দল সংগঠনে। ইফালে নগাঁৱৰ মাছ নাহিলে থলুৱা মীনপালকসকল লাভান্বিত হ'ব বুলি মত প্ৰকাশ কৰিছে দল সংগঠনসমূহে। লগতে মিয়াৰ বিৰুদ্ধে অভিযান অব্যাহত থাকিব বুলি জানিবলৈ দিছে সংগঠনসমূহে। ইটাভাটাসমূহত মিয়াক শ্ৰমিক হিচাপে নাৰাখিবলৈ আহ্বান জনাইছে দল সংগঠনসমূহে। এনেদৰে এতিয়া মিয়া আৰু নগাঁৱৰ মাছক লৈ মৰাণত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে টাইপা আৰু আটাছুৱে। সুদতাই সংস্থা লগতে আমাৰ জাতীয় জনগোষ্ঠীয় সংগঠনৰ স্পষ্ট মত, যিহেতু আমি উজনি অসমৰ মানুহ, আমি কথা দিলে আমি কথা ৰখা মানুহ, গতিকে আমি নগাঁও যি মৎস্য উৎপাদন সন্থাই যি মাছ নপঠিয়াওঁ বুলি তেখেতলোকে যি হুংকাৰ প্ৰদান কৰিছিলে সেইটো আমি গ্ৰহণ কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ যিটো স্থিতি সেইটো স্থিতিত আমি অটল আছোঁ। আমি কোনো কাৰণতে নগাঁও মাছ আমি উজনি অসমলৈ আহিবলৈ নিদিওঁ, সেইটো কথা স্পষ্ট। আৰু দেখিব পাইছোঁ যে আমি আমাৰ কথা স্পষ্ট কৰাৰ লগে লগে তেখেতলোকে কৈছে যে এইটো আমাৰ ডাঙৰ ভুল হৈ গ'ল বুলি সিহঁতি ক্ষমা প্ৰাৰ্থনা মাগিছে। কিন্তু আমি উজনি অসমলৈ কোনো কাৰণতে মাছ আহিবলৈ নিদিয়া সেই কথাটো আমি স্পষ্ট, আমি অটল আছোঁ। কিন্তু সমান্তৰালভাৱে এই বিষয়টো উৎপত্তি ক'ৰ পৰা ঘটিলে এই কথাখিনিও কিন্তু আপোনালোকৰ আগত আমি অৱগত কৰিব লাগিব। যিহেতু ডিঙৰ যিটো নাৰকীয় ঘটনা, এই ঘটনাৰ পিছতেই আচলতে আমি উজনি অসমৰ টাইহোম ছাত্ৰতাকে ধৰি বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে আমি এটা কথা স্পষ্ট কৰি দিছোঁ যে উজনি অসমত থকা যিসকল মিয়া অবৈধ বাংলাদেশী আছে, সেই বাংলাদেশীসকলে 7 দিনৰ ভিতৰত উজনি অসম ত্যাগ কৰিব লাগে বুলি আমি স্পষ্টভাৱে আমি এই কথাখিনি আমি দাঙি ধৰিছিলোঁ। কিন্তু এই কথাখিনি দাঙি ধৰাৰ লগে লগে বহু এনেধৰণৰ বিষয় আছে, যিখিনি বিধায়ক আছে বা অন্যান্য যিসকল মৎস্য উৎপাদন যি সন্থা আছে, তেখেতলোকে এই অবৈধ মিয়া বাংলাদেশী পক্ষ লৈ তেখেতলোকে এই কথাখিনি আগবাঢ়িছে, এইটো অতি দুৰ্ভাগ্যজনক কথা। আৰু আমাৰ কথাখিনি যেতিয়া আমি স্পষ্টভাৱে কৈছোঁ যে আমাৰ উজনি অসমৰ যিবিলাক আমাৰ বাই ভনী আছে, আই মাতৃ আছে, তেখেতলোকৰ ভৱিষ্যতৰ কাৰণে আমাৰ উজনি অসমত এই অবৈধ মিয়া বাংলাদেশী নালাগে, এই কথাটো আমি স্পষ্ট কৰি দিছিলোঁ। আৰু সেই কথাখিনি তেখেতলোকে পিছত যেতিয়া আমি গুজৰি উঠিলোঁ, তেতিয়া কিন্তু তেখেতলোকে এই কথাৰ পৰা আঁতৰি যাবলৈ তেখেতলোকে বাধ্য হ'ল। ই বিধায়কে হওক বা অন্যান্য যি দল সংগঠন আছে, তেখেতলোকে আঁতৰি যাবলৈ বাধ্য হ'ল। আৰু এটা কথা আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে যি আমি 7 দিনৰ সময়সীমা দিছিলোঁ, ইতিমধ্যে এই সময়সীমা উকলিবলৈ হৈছে। কিন্তু তাৰ স্বত্বেও আমি দেখিব পাইছোঁ কিছুমানে কিন্তু আমাক অকণমান অৱমাননা কৰা আমি দেখিবলৈ পাইছোঁ। বিশেষকৈ ইটাভাটাৰ যিসকল মালিক পক্ষ আছে, ইটাভাটাৰ মালিক পক্ষে কিন্তু এতিয়াও আমি জানিব পাৰিছোঁ যে অবৈধ বাংলাদেশী তেখেতলোকৰ ইটাভাটাত থকা যেন আমি অনুভৱ কৰিছোঁ। আৰু সমান্তৰালভাৱে মৰাণৰ তথা উজনি অসমৰ বিভিন্ন উদ্যোগ তথা প্ৰতিষ্ঠানত মিয়া বিদেশী বাংলাদেশী ইতিমধ্যে থকা আমি উমান পাইছোঁ। গতিকে আমি তেখেতলোকক জনাব বিচাৰিছোঁ যে আমাৰ যি 7 দিনৰ সময়সীমা, এই 7 দিনৰ সময়সীমা ভিতৰত যদি তেখেতলোকে যদি উজনি অসম ত্যাগ নকৰে, তেতিয়াহ'লে কিন্তু আমি নিজাভাৱীয়াকৈ আমি কিন্তু পদক্ষেপ হাতত ল'বলৈ বাধ্য হ'ম। আৰু ইয়াৰ বাবে কিন্তু আমি জগৰীয়া নহ'ম, জগৰীয়া হ'ব কিন্তু যিসকলে এই মিয়া বাংলাদেশীক ৰক্ষণাবেক্ষণ দিবলৈ তেখেতলোকে চেষ্টা কৰিছে, তেখেতলোক কিন্তু জগৰীয়া হ'ব। অসমলৈ যি কাণ্ড সংঘটিত হ'ল, আমি এটা কথা স্পষ্ট হৈছোঁ, ইয়াত ৰাজনীতিকভাৱে বহু ব্যক্তি জড়িত আছে। তাৰ বাবে প্ৰথমে সেই ৰাজনীতিৰ ব্যক্তিসকলক আমি সকিয়নি প্ৰদান কৰিছোঁ টাইহোম যুৱ পৰিষদ, লগতে 30টাকৈ জাতীয় জনগোষ্ঠী সংগঠনৰ পৰা। আপোনালোকে হিন্দু মুছলমানক লৈ ৰাজনীতি নকৰিব। আমি যেতিয়া অসমৰ প্ৰেক্ষাপটটো আমি চাওঁ, যেতিয়া মোগলক 17 বাৰকৈ লাচিত বৰফুকনৰ নেতৃত্বত খেদি পঠিওৱা হৈছিলে এই অসমৰ পৰা, তেতিয়া মুছলমানৰ এজন ব্যক্তি বাঘ হাজৰিকাই কিন্তু লাচিত বৰফুকনৰ নেতৃত্ব দিয়া কথা আমি গম পাওঁ। এই মুছলমান আৰু আমাৰ মাজত যি ভাতৃত্ববোধ আছে, এই ভাতৃত্ববোধডাল সদায় অটুট থাকিব লাগে। এই কথা আমি মুছলমান সমাজক আমি অনুৰোধ জনাইছোঁ। আৰু লগতে যি মিয়াক লৈ এই আন্দোলনৰ ধাৰা হৈ আছে, কিন্তু এই ধাৰা সদায় অব্যাহত থাকিব বুলি আমি টাই আহোম যুৱ পৰিষদ লগতে 30টা জাতীয় জনগোষ্ঠী সংগঠনৰ পৰা স্পষ্ট কৰি দিছোঁ। এটা কথা হৈছে যে মিয়াই অসমৰ উজনি অসমলৈ মাছ নপঠিয়া বুলি তেওঁলোকে ঘোষণা কৰিছিলে। আমি তেওঁলোকে মাছ যদি নপঠিয়াৰ কথা যি সিদ্ধান্ত লৈছিলে, তেওঁলোকে নোকোৱা দিনে হয়তো আমি দুদিন বা এদিনৰ ভিতৰত আমি ঘোষণা কৰিলোঁ। সেইকাৰণে এতিয়া তেওঁলোকে পস্তাই পানি তেওঁলোকে মাছ পঠিওৱাৰ কথা যি ঘোষণা কৰিছে, কিন্তু আমি তাত কোনোপধ্যে আমি মানি ল'ব নোৱাৰোঁ। আমি টাই আহোম যুৱ পৰিষদে এটা কথা স্পষ্ট কৰি দিওঁ, এই যি নগাঁৱৰ পৰা মাছৰ ৰপ্তানি উজনি অসমলৈ কোনোদিন খুলি দিয়া নহ'ব, এই কথাটো চিৰন্ত সত্য কথা। আৰু দ্বিতীয়তে অবৈধ যি মিয়া, এই মিয়াক লৈ যি আন্দোলন হৈছে, এতিয়া আমি দেখিছোঁ বহুতৰ অভিযোগ আহিছে বিভিন্ন প্ৰতিষ্ঠানসমূহত বা বিভিন্ন মালিক পক্ষই তেওঁলোকৰ ইটাভাটাসমূহত এতিয়াও এই মিয়া ৰাখি থোৱা আমাৰ এটা সন্দেহ বা বিভিন্ন অভিযোগসমূহ আহিছে। আমি আপোনালোকৰ মাধ্যমৰ যোগেদি তেওঁলোকক দাবী জনাইছোঁ, অনতিপলমে আমি বান্ধি দিয়া সময়সীমাৰ ভিতৰত আপোনালোকে যে মিয়াসকলক খেদি নপঠিয়ায়, তেতিয়াহ'লে আমি নিজৰ বিয়াকে কাৰ্যসূচী ৰূপায়ণ কৰিম।
আর এই যার্যসূচী আমি রূপায়ণ করি, এই কার্যসূচীর সম্পূর্ণরূপে মালিকপক্ষ দায়ী হব, বিভিন্ন প্রতিষ্ঠানের সেই সকল স্বত্বাধিকারী দায়ী হব। সেই কারণে আমার অনুরোধ যাতে রাখে তারপরে আহ্বান জানাইছো, কিন্তু যেটা সময়সীমা উকলি যাব কিন্তু আহ্বান আমি কোনোদিন নাখিম, এই কথা একদম স্পষ্ট কথা। আর এটা আমি দেখিছো আমার যে আন্দোলন, এই আন্দোলন রোধ করব কারণে প্রশাসনে কিন্তু কিছু ব্যবস্থা হাতত লৈছে। আমি এটা কথা স্পষ্ট করি, যেতালে অবৈধ মিয়াক আমি উজনি অসমৰ খেতি পঠিয়াব নোৱাৰোঁ, এতিয়া আমি আইনকো কিন্তু আমি আইনে যি নীতি নিয়ম মানিছে, এই নীতি নিয়ম কিন্তু আমি সম্পূর্ণরূপে পরিহার করে হলেও এই আন্দোলন আমি অব্যাহত রাখি।